আজিৰে পৰা আপোনালোকক কেইটামান নিয়ম মানি চলিব লাগিব যে 15 দিনৰ বাবে সকলো অফিচ বন্ধৰ ঘোষণা আৰু দিনৰ 2 বজাৰ পৰা খাদ্য আইন। তো এতিয়া কৰোণা কেন্দ্ৰিক পৰিস্থিতিক লৈ ৰাজ্যত নতুন নিৰ্দেশনা, দিনৰ 1 বজাৰ লগে লগে সকলো দোকান পোহৰ বন্ধ কৰাৰ নিৰ্দেশ। পূৰ্বে এই সময় আছিল দিনৰ 2 বজালৈ। তো ৰাজ্যত সকলো সপ্তাহে 1 বজাৰ 15 দিনলৈ বন্ধ ৰখাৰ নিৰ্দেশ। 1 বজাৰ লগে লগে সকলো হোটেল ৰেষ্টুৰেণ্ট বন্ধ ৰাখিব লাগিব, ইয়াৰ পিছত হোম ডেলিভাৰী কৰিব পাৰিব হোটেল ৰেষ্টুৰেণ্ট। সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয় 15 দিনৰ বাবে বন্ধ ৰখাৰ নিৰ্দেশ। সকলো ধৰ্মীয় স্থলী 15 দিনৰ বাবে বন্ধ ৰখাব লাগিব। বিয়া বা অন্য ধৰ্মীয় অনুষ্ঠানত 10গৰাকীতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব আৰু দুচকীয়া বাহনত এজনেহে চলাচল কৰিব পাৰিব। অটোত কেৱল 2গৰাকী লোকৰ অনুমতি আৰু দিনৰ 2 বজাৰ পৰা 5 বজালৈ সদাৰ লোকৰ চলাচল নিষেধ। এই আছিল চৰকাৰৰ নতুন নিয়ম। তো আগবাঢ়িছোঁ পৰৱৰ্তী বাতৰিলৈ। আৰু ইফালে হোমেন বৰগোহাঞিৰ নৰ্থ চাউট দেহা জি এন আৰ চিৰ পৰা কলাক্ষেত্ৰলৈ লৈ যোৱা হৈছে। কলাক্ষেত্ৰৰ পাছতে হেঙৰাবাৰী আৰু তাৰ পৰা নিয়মীয়া বাৰ্তা আমাৰ অসমৰ কাৰ্যালয় নিয়া হ'ব তেওঁৰ নৰ্থ দেহ। ইয়াৰ পিছতে গুৱাহাটী প্ৰেছ ক্লাব অসমীয়া প্ৰতিদিনৰ কাৰ্যালয়ত শেষ শ্ৰদ্ধা জ্ঞাপন কৰিব তেওঁ। অসম সাহিত্যসভাৰ কাৰ্যালয়তো জনোৱা হ'ব শেষ শ্ৰদ্ধা। ইয়াৰ পিছতে ৰাষ্ট্ৰীয় মৰ্যাদাৰে নৱগত কৰা হ'ব কৃতজ্ঞতা। এয়াই আছিল হেমন বৰগোহাঁই যি মৃত্যুবৰণ কৰিছে, তাৰে তেওঁক নিয়া হৈছে কলাক্ষেত্ৰলৈ আৰু অসম যি প্ৰেছ ক্লাব গুৱাহাটীৰ কাৰ্যালয়ত তেওঁ শেষ শ্ৰদ্ধা জ্ঞাপন কৰিব। বিশিষ্ট সাহিত্যিক সাংবাদিক সমালোচক গল্পকাৰ কবি হোমেন বৰগোহাঁইৰ দেহাৱসান। তেওঁ কেইবাদিনো ধৰি জি এন আৰ চিত হস্পিটেলত চিকিৎসাধীন হৈ আছিল। আজি পুৱা হস্পিটেলখনতে তেওঁ শেষ নিশ্চয় ত্যাগ কৰে। উল্লেখযোগ্য যে তেওঁৰ কৃতজ্ঞতা ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পূৰ্ণ কৰা হ'ব বুলি অসম চৰকাৰৰ তৰফৰ পৰা জানিবলৈ পোৱা গৈছে। আৰু হজ যাত্ৰীৰ বাবে অনুমতি প্ৰদান চৌদিৰ চৌদি আৰৱে দেওবাৰে জানিবলৈ দিছে যে দেশখনে হজ অনুষ্ঠিত কৰিব। মক্কাৰ বাৰ্ষিক তীৰ্থযাত্ৰা যি সাধাৰণ সময়ত লাখ লাখ মুছলমানক ইয়ালৈ আকৰ্ষিত কৰে, কিন্তু কিমানজন তীৰ্থযাত্ৰীক আহিবলৈ অনুমতি দিয়া হ'ব, কোনবোৰ দেশৰ মানুহক মক্কালৈ আহিবলৈ অনুমতি দিয়া হ'ব বা তেওঁলোকক কৰোণা ভাইৰাছৰ যি সাৱধানতা অৱলম্বন কৰিব লাগিব সেইটো কথা জনোৱা নাছিল। শেহতীয়াকৈ নিউয়ৰ্ক টাইমছত এই তথ্য প্ৰকাশ কৰা হৈছে যে হজ সকলো মুছলমানকে জীৱনত কমে এবাৰ দৰ্শন কৰিব বিচাৰে, কিন্তু বিগত বৰ্ষত হজ অনুষ্ঠিত হৈছিল যদিও কিন্তু কঠোৰভাৱে নিয়ন্ত্ৰিত পৰিস্থিতিত চৌদি আৰৱৰ পৰা কেৱল 10,000 মুছলমান, যাৰ ভিতৰত আছিল চৌদি আৰু দেশখনৰ বাস কৰা বিদেশী নাগৰিকহে অংশগ্ৰহণ কৰিবলৈ সক্ষম হৈছিল। কিন্তু 2019ত প্ৰায় 2.5 নিযুত মুছলমান লোকে হজ কৰিছিল। বিগত বৰ্ষত সামাজিক দূৰত্ব ৰাখি মুখা পিন্ধি অনুষ্ঠানবোৰ সম্পূৰ্ণ কৰা হৈছিল আৰু তীৰ্থযাত্ৰীসকলক মক্কাৰ কেন্দ্ৰত থকা পবিত্ৰ তীৰ্থস্থান কৰাৰ চুম্বন কৰিবলৈ অনুমতি দিয়া হোৱা নাছিল। যিটো তীৰ্থযাত্ৰীসকলে হজ সম্পূৰ্ণ কৰাৰ লগে লগে ঘূৰি ফুৰিব লাগে। উল্লেখযোগ্য যে 1932 চনত চৌদি আৰৱৰ প্ৰতিষ্ঠা হোৱাৰ পিছত হজ বাতিল কৰা হোৱা নাছিল যদিও প্লেগ যুদ্ধ আৰু ৰাজনৈতিক বিবাদৰ সময়ত হজ বাতিল কৰা হৈছিল। কৰোণা ভাইৰাছৰ মহামাৰীৰ ৰাজহুৱা স্বাস্থ্যৰ প্ৰয়োজনীয়তাৰ প্ৰতি লক্ষ্য ৰাখি সৈতে হজৰ পৰা লাভ কৰা প্ৰয়োজনীয় পৰ্যটন ৰাজহৰ ভাৰসাম্য বজাই ৰাখি চৌদি আৰৱে পুনৰ হজক কিমান দৃঢ়ভাৱে সীমিত কৰিব নে নাই সেয়া স্পষ্ট নহয়। যে চৌদিৰ দু
বাসর এজন মুখপত্ৰ ফাহাদ নাজাৰে জানিবলৈ দিছে যে পিছৰ তাৰিখত সকলো ব্যৱস্থা গ্ৰহণ কৰা হ'ব, যদিও তেওঁ টুইটাৰত উল্লেখ কৰিছিল যে তীৰ্থযাত্ৰীসকলৰ স্বাস্থ্য আৰু সুৰক্ষা নিশ্চিত কৰা প্ৰতিৰোধমূলক আৰু সাৱধানতামূলক ব্যৱস্থা থাকিব। এয়াই আছিল হজযাত্ৰীসকলৰ কাৰণে নিয়ম। চৌদিৰ পৰা যি